মোৰ ছাত্ৰ ছাত্ৰীসকল আশা কৰোঁ সকলোৱে ভালে আছা মই আজি তোমালোকৰ কাৰণে লৈ আহিছোঁ এটা নতুন ভিডিঅ' এই ভিডিঅ'ত মই তোমালোকক অসম জাতীয় বিদ্যালয়ৰ অষ্টম শ্ৰেণীৰ দ্বিতীয় অধ্যায়ৰ অনুশীলনী টু এইজ ছয় নং প্ৰশ্ন আলোচনা কৰিম এতিয়া বেছি দূৰ নকৰি আৰম্ভ কৰোঁ আজিৰ এই ভিডিঅ' পোন প্ৰথমতে আমি ছয় নং প্ৰশ্নটো সমাধান কৰোঁ ছয় নং প্ৰশ্ন তোমাক কি সুধিছে তলৰ পৰিমাণ সংখ্যাবোৰৰ কোনটো ডাঙৰ আৰু কোনটো সৰু উলিওৱা এক নম্বৰ প্ৰশ্নত চাবা আমাক কি হৈছে ছিক্স বাই ছেভেন আৰু ফাইভ বাই মাইনাছ ছিক্স এই দুটাৰ মাজত কোনটো সৰু আৰু কোনটো ডাঙৰ আমাৰ কি বাহিৰ কৰিব লাগে সৰু বা ডাঙৰ বাহিৰ কৰোঁতে প্ৰথমতে চাই ল'বা যে সং পৰিম সংখ্যা দুটা প্ৰামাণিক ৰূপত আছেনে নাই যদি প্ৰামাণিক ৰূপত নাথাকে তে সেইটো তুমি কি প্ৰামাণিক ৰূপত লৈ ল'বা ত' প্ৰথমতে আমাৰ এইটো প্ৰামাণিক ৰূপত নাই মই এইটো প্ৰথমতে প্ৰামাণিক ৰূপত লৈ ল'ম ত' এইটো কি আছে ফাইভ বাই মাইনাছ ছিক্স এইটো যেতিয়া আমি প্ৰামাণিক ৰূপত ল'ম তলত মাইনাছ টু উঠাই দিয়াৰ কাৰণে কি কৰিম মাইনাছ ওৱান পূৰণ কৰিম তে ছিক্স ইন্টু মাইনাছ ওৱান ওপৰতে কি কৰিব লাগিব ফাইভ ইণ্টু মাইনাছ ওৱান কৰিব লাগিব কৰি আমি কি পাম মাইনাছ ফাইভ বাই ছিক্স এতিয়া এটাৰ তলত আমাৰ কি আছে ছেভেন আছে এটাৰ তলত কি আছে ছিক্স আছে ত' চেভেন আৰু ছিক্সৰ কি কৰিম লহাগু লৈ ল'ম তে লিখি ল'ম ইয়াতে যে সাত আৰু ছয়ৰ লহাগু সাত আৰু ছয় ল কিমান ফৰ্টি টু যেতিয়া তুমি ছয় আৰু সাত আৰু কি উৎপাদক বাহিৰ কৰিব বিচাৰিবা তেতিয়া চাবা এই দুটা সংখ্যা কোনো সংখ্যাৰে হৰণ নাযায় যেতিয়া হৰণ নাযায় তেতিয়া কি কৰা ছয় আৰু সাতক কি কৰা পূৰণ কৰি দিয়া পূৰণ কৰিলে কিমান আহিব ফৰ্টি টু আহি যাব এতিয়া কি কৰিবা তোমাৰ দুয়োটাৰে হৰ তলত ফৰ্টি টু বনাই ল'বা প্ৰথমতে আমাক কি আছিল ছিক্স বাই ছেভেন এইটোত কি কৰিম তলত ফৰ্টি টু বনাওঁতে তে হাতৰ লগত কি কৰিম ছয় পূৰণ কৰিম তে ওপৰত কি কৰিব লাগিব মাইনাছ ছিক্সৰ লগত ছিক্সে পূৰণ কৰিব লাগিব তেতিয়া কি আহিল মাইনাছ থাৰ্টি ছিক্স আৰু কি সাত ছয় গুণ কিমান আহিব ইয়াতে বিয়াল্লিছ লিখি ল'লা এইটোতো তে ঠিক তেনেদৰে কৰিবা তে এইটোক আমি কি প্ৰামাণিক ৰূপত লৈ লৈছিলোঁ এনেকৈ আহিছিল তে আমি এইটো লিখি ল'ম মাইনাছ ফাইভ বাই ছিক্স ইকুৱেল টু এইটো কি লিখিম মাইনাছ ফাইভ বাই ছিক্স ইন টু এইটো ছয়ৰ লগত কি পূৰণ কৰিলে ফৰ্টি টু হ'ব সাত তে পূৰণ কৰি ললোঁ তে ইয়াতে চোৱা সাত পাঁচ গুণ কিমান পঁয়ত্ৰিছ মাইনাছ আছিল মাইনাছটো দি ল'বা সাত ছয় গুণ কিমান বিয়াল্লিছ তেতিয়া চোৱা ইয়াতে কি আছে থাৰ্টি ছিক্স ইয়াতে কি আছে থাৰ্টি ফাইভ কি আছে মাইনাছ থাৰ্টি ছিক্স আছে আৰু মাইনাছ থাৰ্টি ফাইভ আছে ত' মাইনাছ থাৰ্টি ছিক্স টু মাইনাছ থাৰ্টি ফাইভতকৈ কি সৰু গতিকে তুমি ইয়াতে কি দিবা মাইনাছ থাৰ্টি ছিক্স লেচ দেন কি মাইনাছ থাৰ্টি ফাইভ ত' আমাৰ ইয়াতে কৈছিল কোনটো ডাঙৰ কোনটো সৰু তাৰমানে কি বাহিৰ কৰিব লাগে তেতিয়া তুমি লিখি দিব পাৰা যে তে তুমি লিখিব পাৰা কি মাইনাছ থাৰ্টি ছিক্স লেচ দেন মাইনাছ থাৰ্টি ফাইভ ঠিক একেদৰে তুমি ইয়াতে লিখিব পাৰা যে এইটো কি এইটোতকৈ কি সৰু তে লিখিব পাৰা মাইনাছ থাৰ্টি ছিক্স বাই ফৰ্টি টু লেচ দেন মাইনাছ থাৰ্টি ফাইভ বাই ফৰ্টি টু এতিয়া চোৱা এই দুটাৰ আচল ৰূপ যিটো আছিল এতিয়া সেই দুটা লিখি ইয়াতে তুমি সৰুনে ডাঙৰ লিখি দিলা হ'ল এতিয়া তুমি লিখিব পাৰা এতে এইটোৰ আ প্ৰকৃত ৰূপ এইটোৰ প্ৰকৃত ৰূপ কি আছিল এইটো আছিল গতিকে এতিয়া লিখি দিবা মাইনাছ ছিক্স বাই ছেভেন লেচ দেন এইটো কি আছিল মাইনাছ ফাইভ বাই ছিক্স ত' নিশ্চয় তোমালোকে ছয়ৰ এক নম্বৰ প্ৰশ্নটো বুজি পাইছা এতিয়া আমি ছয়ৰ দুই নং প্ৰশ্নটো সমাধান কৰোঁ ছয়ৰ দুই নং প্ৰশ্নটো আমাক কি হৈছে মাইনাছ থাৰ্টিন বাই মাইনাছ ছেভেনটিন আৰু ফ'ৰ্টিন বাই নাইনটিন প্ৰথমতে এইটো প্ৰামাণিক ৰূপত নাইন প্ৰামাণিক ৰূপত লৈ ল'ম ত' এইটো কি কৰিম মাইনাছ থাৰ্টিন বাই ছেভেণ্টিন লগত কি কৰিম মাইনাছ ওৱান পূৰণ কৰিম দুয়োটাৰ লগত কি কৰিম মাইনাছ ওৱান আমি পূৰণ কৰি দিম মাইনাছ ওৱান পূৰণ কৰি দিলে দুয়োটা প্লাছ হৈ যাব থাৰ্টিন বাই ছেভেণ্টিন আহি যাব এতিয়া আমি কি কৰিম ছেভেণ্টিন আৰু নাইণ্টিনৰ লহাগু বাহিৰ কৰি ল'ম আমি ইয়াতে লিখি ল'ম যে ছেভেণ্টিন আৰু নাইণ্টিনৰ লহাগু ছেভেণ্টিন আৰু নাইণ্টিন যিহেতু দুয়োটা মৌলিক সংখ্যা গতিকে সিহঁতৰ কি কোনো মৌলিক উৎপাদক নাই গতিকে আমি কি কৰিম এই দুটাক ডাইৰেক্ট পূৰণ কৰি দিম সেভেন্টিন ইন্টু নাইনটিন ন সাত গুণ তেষষ্ঠির তিন হাতত থাকিল ছয় নয় এক গুণ ন ছয় পনেরো একর সাত গুণ সাত একর এক গুণ এক তিন সাত পাঁচে বার দুই হাতত থাকিল এক দুই এক তিন কি তেইশ এতে কি করেটার ঘর আমি কি করি তিনশো তেইশ বনাম প্রথমতে লিখি লম থার্টিন বাই সেভেন্টিন যেহেতু আমার প্রামাণিক রূপ এই থাৰ্টিন বাই ছেভেণ্টিন চেভেণ্টিনৰ লগত কি নাইণ্টিন পূৰণ কৰিলে আহিব তলত নাইণ্টিন যদি ওপৰতো নাইণ্টিনে ছেভেণ্টিনৰ লগত নাইনটিন পূৰণ কৰিলে তিনিশ তেইছ থাৰ্টিনৰ লগত নাইনটিন পূৰণ কৰিলে কিমান আহি পূৰণ কৰি চোৱা থাৰ্টিন ইন টু নাইণ্টিন ন তিনি গুণ সাতাইছৰ সাত সাতত থাকিল সাতাইছৰ সাত সাতত থাকিল দুই ন এক গুণ ন দুই এঘাৰ তিনি এক গুণ তিনি একৰ এক গুণ এক গতিকে সাত চাৰি দুই দুইশ কিমান সাতচল্লিছ আৰু আমাৰ কি আছিল ফ'ৰ্টিন বাই নাইনটিন

কি সেই প্ৰথমতে কি আছিল টু হাণ্ড্ৰেড ফৰ্টি চেভেন এইফালে কি আছিল টু হাণ্ড্ৰেড থাৰ্টি এইট এইটো ডাঙৰ এইটো সৰু গতিকে তুমি কি গ্ৰেটাৰ দেন চিহ্ন দিম গতিকে আমি এইটো কেন্দ্ৰ লিখিব পাৰোঁ এতিয়া যে টু হাণ্ড্ৰেড ফৰ্টি চেভেন বাই থ্ৰী হাণ্ড্ৰেড টুৱেণ্টি থ্ৰী গ্ৰেটাৰ দেন টু হাণ্ড্ৰেড থাৰ্টি এইট বাই থ্ৰী হাণ্ড্ৰেড টুৱেণ্টি থ্ৰী এইটোৰ আচল ৰূপ কি আছিল থাৰ্টিন বাই ছেভেনটিন গতিকে আমি লিখিব পাৰোঁ যে এতিয়া কে থাৰ্টিন বাই ছেভেনটিন গ্ৰেটাৰ দেন ফ'ৰটিন বাই নাইনটিন নিশ্চয় তোমালোকে এই প্ৰশ্নটো বুজি পাইছা এতিয়া আমি ইয়াৰ পিছৰ প্ৰশ্নটো সমাধান কৰোঁ ছয় তিনি নং প্ৰশ্ন কি হৈছে মাইনাছ ইলেভেন বাই ছেভেন আৰু ছেভেণ্টিন বাই মাইনাছ নাইন এই দুটাৰ কি কৰিব লাগে আমাৰ কোনটো সৰু কোনটো ডাঙৰ বাহিৰ কৰিব লাগে এইটো প্ৰথমতে প্ৰামাণিক ৰূপত নাই প্ৰামাণিক ৰূপত লৈ ল'ম ছেভেনটিন বাই মাইনাছ নাইন ত' মাইনাছ নাইনটো প্লাছ কৰিবলৈ হ'লে কি কৰিম মাইনাছ ওৱান পূৰণ কৰিম তে তলত মাইনাছ ওৱান পূৰণ কৰিলে ওপৰত কি কৰিব লাগিব মাইনাছ ওৱানে পূৰণ কৰিব লাগিব কৰিলে কি আহিব ওপৰত মাইনাছ ছেভেণ্টিন হ'ব তলত কি আহিব নাইন হ'ব এতিয়া আমি কি কৰিম ছেভেন আৰু নাইনৰ কি কৰিম লহাগু বাহিৰ কৰি ল'ম তে লিখি ল'ম সাত আৰু নৰ লহাগু সাত আৰু নৰ লহ কিমান তেষষ্ঠি যিহেতু দুটাক কি হৰণ নাযায় এতিয়া আমি কি কৰিম দুয়োটাৰে হৰ ছিক্সটি থ্ৰী বনাম গতিকে প্ৰথমতে লিখি ল'ম মাইনাছ ইলেভেন বাই চেভেন ইকুৱেল টু মাইনাছ ইলেভেন বাই ছেভেন চোৱা তলত আমাৰ যেতিয়া ছিক্সটি থ্ৰী বনাব লাগে হাতৰ লগত কি কৰিব লাগিব ন পূৰণ কৰিব লাগিব তলত যদি ন পূৰণ কৰিছে ওপৰতো কৰিব লাগিব গতিকে ইয়াতে লিখিম ছেভেন নাইন জা ছিক্সটি থ্ৰী ইলেভেন নাইন জা নাইনটি নাইন ঠিক এইটোৰ লগত আমি একে একে কামেই কৰিম গতিকে মাইনাছ ছেভেনটিন বাই নাইন ইকুৱেল টু ইয়াতে কি কৰিম নাইনৰ লগত কি কৰিব লাগিব ছেভেন মাল্টিপ্লাই করব ওপর কি করবো সেভেন গতি এতে সাত ন গুণ তেষষ্টি ওপর কি হবো মাইনাস সেভেন্টিনেরভেন পূরণ করলে কি হইবা সা সাত সাত গুণ কিপঞ্চাশ ন সাত থাকলে চারি সাতের গুণ সাত চারি কি এগারো গতি মাইনাস এশ উনৈ গতি তুমি এতে কবা যে এতে নাইনটি নাইন হয়েছে মাইনাস নাইনটি নাইন হয়েছে আর কি হয়েছে মাইনাস ওয়ান ওয়ান নাইন হয়েছে চা মাইনাস নাইনটি নাইন টু কি মাইনাস ওয়ান ওয়ান নাইনতক গতি এটি গ্রেটার দেন চিন্তা দিব মাইনাস সংখ্যা হয় ইয়ার মান সিমানে কি বেশি গতি কি ড কি সর গতি আমি লিখিব যে এতে কে মাইনাস বাই গ্রেটার দেন মাইনাস বাই এই দুটার প্রকৃত যেটু রূপ আছে সে লিখি দিউ যে এতে কে আমি যে মাইনাস ইলেভেন বাই গ্রেটার দেন 17 বাই মাইনাছ নাইন নিশ্চয় তোমালোকে এইটো বুজি পাইছা এতিয়া আমি ছয়ৰ একেবাৰে শেষৰ প্ৰশ্নটো সমাধান কৰোঁ ছয়টো তোমাক কি হৈছে টুৱেণ্টি ওৱান বাই মাইনাছ টুৱেণ্টি ফাইভ আৰু ছেভেণ্টিন মাইনাছ ছেভেণ্টিন বাই টুৱেণ্টি এই দুটাৰ কোনটো সৰু কোনটো ডাঙৰ আমাৰ এইটো কি বাহিৰ কৰিব লাগে ত' প্ৰথমতে এইটো প্ৰামাণিক ৰূপত নাই আমি এইটো কি কৰিম প্ৰথমতে প্ৰামাণিক ৰূপত লৈ ল'ম প্ৰথমতে আমাক কি হৈছে টুৱেণ্টি ওৱান বাই মাইনাছ টুৱেণ্টি ফাইভ মাইনাছ টুৱেণ্টি ফাইভক প্লাছ ওৱানত তুমি কি কৰিম তলত মাইনাছ কি ওৱানেৰে কি পূৰণ কৰিম ঠিক তেনেদৰে ওপৰত কি কৰিব লাগিব মাইনাছ ওৱানে পূৰণ কৰিব লাগিব ইয়াতে পূৰণ কৰি ল'ম কি পাম মাইনাছ টুৱেণ্টি ফাইভটো কি এতিয়া কি হৈ যাব প্লাছ টুৱেণ্টি ফাইভ হৈ যায় আৰু ওপৰত কি মাইনাছ টুৱেণ্টি ওৱান হৈ যাব ইয়াতে কি কৰিম ইয়াতে চোৱা তলত আমাৰ এটা হৰ কিমান আছে টুৱেণ্টি ফাইভ এটাৰ হৰ কিমান আছে আমাৰ টুৱেণ্টি গতিকে বিছ আৰু পঁচিছত কি কৰিম লহাগু বাহিৰ কৰি ল'ম ইয়াতে লিখি ল'ম যে বিছ আৰু পঁচিছৰ লহাগু চা যিহেতু বিছ আৰু পঁচিছত কি পাঁচৰে হৰণ যায় গতিকে আমি এইটো লহাগু ইয়াতে উলিয়াই লওঁ বিছ আৰু কিমান পঁচিছ দুইটাক আমাৰ কি পাছেৰে হৰণ যায় পাছেৰে চাৰিবাৰ পাছেৰে কিমান পাঁচবাৰ আৰু ইহঁতক কি হৰণ নাযায় গতিকে পাঁচ চাৰি গুণ কিমান বিছ বিছ পাঁচ গুণ কিমান এশ গতিকে দুটা লহক হৈছে এশ গতিকে এতিয়া আমি দুয়োটাৰ তলত কি কৰিম এশ বনাম গতিকে প্ৰথমতে মাইনাছ ছেভেণ্টিন বাই টুৱেণ্টি এইটোৱে কি কৰিম হৰ আমি এশ বনাওঁতে কি কৰিব লাগিব পাঁচ পূৰণ কৰিব লাগিব ওপৰতে কি কৰিব লাগিব পাঁচে পূৰণ কৰিব লাগিব তো তলত হ'ল এশ ওপৰত কিমান হ'ব চোৱা মাইনাছ সাত পাঁচ গুণ পঁয়ত্রিশের পাঁচ হাতের থাকিল তিন হাতের এক গুণ পাঁচ তিন কি আট প্রথমত ফাইভ বাই হান্ড্রেড আিল পিছরখিনিম পিছরখিন কি আছে মাইনাস টুয়েন্টি ওয়ান বাই টুয়েন্টি ফাইভ মাইনাস টুয়েন্টি ওয়ান বাই টুয়েন্টি ফাইভ এটা তলত চারিবরণ করলে কি এশ আপর কি করব লাগবে চারিয়ে পণ করব লাগব তলত কি হল এশ উপর চা চারির এক গুণ চারি চার দু গুণ আট ইয়ে মাইনাস আল মাইনাস দিল মাইনাস এইট্টি ফাইভ আৰু ইয়াতে কি হৈছে মাইনাছ এইট্টি ফ'ৰ আহিছে দুয়োটাৰ লব চোৱা মাইনাছ এইট্টি ফাইভ আহিছে অৰ্থাৎ আন ঠাইত কি হৈছে এইট্টি ফ'ৰ তে ইয়াতে চোৱা মাইনাছ এইট্টি ফাইভ টুকি এইট্টি ফ'ৰতকৈ কি সৰু গতিকে ইয়াতে আমি কি কৰিম লেচ দেন চিহ্নটো দিম এতিয়া গতিকে আমি এইটোক লিখিব পাৰোঁ যে মাইনাছ এইট্টি ফাইভ বাই হাণ্ড্ৰেড লেছ দেন মাইনাছ এইট্টি ফ'ৰ বাই হাণ্ড্ৰেড